প্ৰমাণ কৰিলেই চন বা কৰি মাটিতে ধন, এই বাক্যই প্ৰমাণ কৰি দেখুৱাইছে ডিব্ৰুগড়ৰ কৰ্মধ্যমী এগৰাকী মহিলাই। নিজৰ ঘৰৰ পৰাই আৰম্ভ কৰা ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ে এইগৰাকী স্বামীহৰা মহিলাই নিজকে কৰি তুলিছে স্বাৱলম্বী। ডিব্ৰুগড় জিলাৰ লাহোৱালৰ খাগৰি মাইজানত বসবাস কৰা এইগৰাকী মহিলাৰ নাম হৈছে মমি বৰুৱা। উদীয়মান মহিলাগৰাকীয়ে নাৰ্চাৰী, আচাৰ প্ৰস্তুত, কাপোৰ ব্যৱসায়ৰ জৰিয়তে বাছি লৈছে নিজৰ জীৱন জীৱিকাৰ পথ। মমিৰ নাৰ্চাৰীত বিভিন্ন প্ৰকাৰৰ ফুল ফলৰ পুলি পোৱাৰ লগতে ভোট জলকীয়া আচাৰ, বাঁহ গাছৰ আচাৰ, অমৰা আচাৰ, মিক্স আচাৰ, গোলনেমুৰ আচাৰ আদি উপলব্ধ। উল্লেখ্য যে চৰকাৰী সাহায্যলৈ আশা নকৰি নিজেই স্বাৱলম্বী হোৱাৰ লক্ষ্যৰে হাতত কেইটকামান টকা লৈয়ে টেষ্টি পিকল মমি হোমমেড নামেৰে আচাৰ ব্যৱসায় আৰম্ভ কৰিছিল। ইয়াৰ পিছতেই ফুলৰ নাৰ্চাৰীৰ লগতে বিভিন্ন ধৰণৰ কাপোৰ তৈয়াৰ কৰাৰ লগতে হাঁহ কুকুৰা পালন কৰি মহিলাগৰাকীয়ে বছৰি 1.5 লাখতকৈও অধিক টকা লাভ কৰিবলৈ সক্ষম হৈছে। ঔটেঙা, খৰিচা, আম, অমৰা এইখিনি প্ৰায়খিনি আচাৰে আছে মোৰ ওচৰত বৰ্তমান। আচাৰ পকেটবিলাকত মই এইটো 50 টকাকৈ বিক্ৰী কৰা হৈছে। আৰু কিমান দিনৰ পৰা কাম কৰি আছে? মোৰ নাৰ্চাৰীখন 3 বছৰ হৈ আছে। 3 বছৰ আচাৰ, হাঁহ কুকুৰা এইখিনি লগতে কৰি থকা হৈছে। বছৰি কিমান টকা ইনকাম? মোৰ বছৰি 1.5 লাখ টকা ইনকাম হয়। আচাৰ প্ৰায় মোৰ ঘৰৰ পৰাই নিয়ে আচাৰ, তাৰপিছত ওচৰৰ দোকানবিলাকত আৰু মই তেনেকে বাহিৰত এতিয়া নতুনকৈ চেল কৰিমহে। কিন্তু মোৰ প্ৰায় মানে যিমানখিনি গম পাইছে মানুহবিলাকে প্ৰায় মই বেলেগত বিক্ৰী কৰোঁ, ঘৰৰ পৰাই লৈ যায়। বিজনেছ, আচাৰ বিজনেছ ধুনীয়াই চলি আছে। লাহোৱালত এতিয়া মমিয়ে এনেদৰে আচাৰ, নাৰ্চাৰী, কাপোৰ আদিৰ ব্যৱসায় কৰি নিজৰ অৰ্থনীতি ভেটি সবল কৰাৰ লগতে মহিলাই কেনেদৰে জীৱনত আগবাঢ়িব পাৰে তাৰো এক উৎকৃষ্ট নিদৰ্শন দেখুৱাইছে। যি সময়ত চৰকাৰী চাকৰিৰ বাবে ৰাজ্যৰ বহুসংখ্যক যুৱক যুৱতীয়ে হাৱাথুৰি খাইছে, তেনে সময়তেই মমি বৰুৱাই সমাজলৈ এক শুভ বাৰ্তা প্ৰেৰণ কৰিছে এইসমূহ সৰু সৰু ব্যৱসায়ৰ জৰিয়তে। গ্ৰাম্য অৰ্থনীতিৰ লগতে মহিলা সবলীকৰণৰ উৎকৃষ্ট উদাহৰণ দাঙি ধৰা মমিৰ দৰে কৰ্মোদ্যমী মহিলাসকলক চৰকাৰেও সহায় সহযোগিতা কৰি উৎসাহ যোগোৱাৰ প্ৰয়োজনীয়তা আছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।